আজি দিনটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি গাঁৱলৈ ওলাইছোঁ, এয়া সকলোখিনি এইজনী আমাৰ সৰু নবৌ, ডাঙৰ নবৌক দেখাইছোঁ বুলি। এয়া আমি চব পুৰণা ঘৰলৈ যাওঁ, এতিয়া আমি নতুন ঘৰত আছিলোঁতো, এতিয়া গৈ লওঁ। গৈ পিনে আপোনালোকক ভালকৈ দেখাই আছোঁ কি কি হয়। আজি তৃতীয়টো দিন, কিমান দিন মানে আজি যোৱাকে কথা আছিলে, কিন্তু আজি যাব নোৱাৰিলোঁ, সেয়ে কাইলৈ যাম। সিহঁতৰ পৰিৱেশটো ভালকৈ দেখাই দিম। বৰ ধুনীয়া ফুল ৰুই থৈছে, গৈ লওঁ দেই। এয়া আমি ওলাই আহিছোঁ আৰু। কি হৈ গ'ল চেনেকুৱা টুকু আছিলে, কৈ দিয়া আকৌ আকৌ মনটো বেয়া। এয়া এখন গাড়ী বাছত আহি আছে আৰু এখন দেখামেই আগত আছে। আমি যিহেতুকে ৰাস্তা চিনি নাপাওঁ, সেয়েহে আগে আগে মামা গৈছে আৰু পাছে পাছে মামাৰ ল'ৰা গৈছে আৰু আমি মাজে মাজে গৈ আছোঁ। ইয়াতে আৰু এটা বস্তু দেখিবলৈ পোৱা যায়, সেইটো হ'ল সৰিয়হ। যিহেতুকে নদী কাষৰীয়া ঠাই, সেয়েহে ইয়াত পুৰা ধুনীয়াকৈ সৰিয়হ ফুলি আছে। এয়া দেখিছেনে হালধীয়া হৈ, এতিয়া অকণমান কমি ইয়াতকৈ পাছত হ'লে আৰু যথেষ্ট দেখিবলৈ পোৱা যায়। মাজে মাজে ৰাস্তাবোৰ অকণমান বেয়া যিহেতুকে গাঁৱলীয়া ৰাস্তা, কিন্তু ইয়াতে নদী কাষৰীয়া জেগাত এইটোৱে ভাল আৰু। এনেকুৱা সময়ত একদম হালধীয়া হৈ সৰিয়হ ফুলি থাকে, এয়া দেখিছেনে কমেই দেখিছে বাৰু। ইয়াতো ৰাস্তাও যথেষ্ট বেয়া, যাবলৈ অকণমান অসুবিধাও হৈছে। আমি আহি আহি পাই গ'লোহি মা জন্ম ঠাইডোখৰ। এয়া আমি মাজু মামাৰ ঘৰত সোমাইছোঁ। শাহুমা মোক খোজকাঢ়িবলৈ অকণমান প্ৰব্লেম হয়, সেইকাৰণে ধৰি দিব লাগে। ইয়াতে ওখ ওখ ঘৰ বনাইছে, ষ্টেপ বগাব লাগে, তেনেকুৱা ঘৰত বগাবলৈ অকণমান দিগদাৰ হয়। এইফালে আমাৰ নবৌ দুগৰাকী আহি উপস্থিত ঘৰত। আমি অহাৰ পাছত ইয়াতে সকলোবিলাক গোট খালেহি। সৰু মামা আহিলে, সৰু মামী আহিলে, সৰু মামাৰ বোৱাৰীয়েক আহিলে। এয়া এইফালে দেখিছে অকণমানি ছোৱালীজনী লৈ আছে, তাইও আমাৰ ছোৱালীজনী সমবৰ্ষীয়ে। আমাৰ ছোৱালীকো অকণমান মেলি দিছোঁ, ভাল পাইছে খেলিবলৈ পায়। একেই দেখিবলৈ মোক কেইখন, তাই অকণমান ক্ষীণ হৈ গ'ল এতিয়া। আছে নাই ঘৰত? আমিও দেখা নাই, বনাই দেখা ফটো চটো। অঁ দেখিছোঁ এজনী, বিচাৰি বিচাৰি চকবাই পালে নাই। আমাৰ আকৌ এইটো অকণমানিটোক লাগে, চকু পাই গাঁৱত বিচাৰি বিচাৰি পোৱা নাই। বেচেৰাই বিচাৰি বিচাৰি আনিছেগৈ, অন্য একো বস্তু নাখায়। আৰু এইফালে বৈ এক্সপায়াৰটো চাই লৈছে, যিহেতুকে গাঁৱৰ দোকান। এইফালে আকৌ আমাৰ বৌহঁত লৰ ধৰিছে ওচৰতে দেখিলে আমলখি, যিহেতুকে তেওঁলোক টাউন এৰিয়াত থাকে, সেয়েহে আমলখিটো দেখিবলৈ ইমান নাপায়। কিন্তু আমাৰ নিজৰ ঘৰৰ ফ্ৰণ্টতে ইমান ডাঙৰ আমলখি এজোপা আছে, ইমান লাগিছে মানে আপোনালোকক ক'ব বাকী নাই। আপোনালোকক দেখোৱা হোৱা নাই, এই ইয়াত দেখিছেনে আমলখি ওচৰ পাই গ'লহি। তেওঁলোকে আমলখি বুলি ক'লে মানে একদম ক'ব নোৱাৰা হৈছে। ইয়াত দেখিছেনে ইমান ভালকৈ বাৰু ধৰিব পৰা নাই কেমেৰাত, কিন্তু যথেষ্ট লাগিছে। তাতোতকৈও বেছি আমাৰ ঘৰত থকাজোপা লাগিছে, একদম আঙুৰ লগা দি লাগিছে। আগতে মামা ঘৰ চিনি নাপাওঁ, অকল তেওঁকে চিনি পাওঁ মই, নহয় কিবা বিমলা নে কিবা নকয়া, অকল সেইটোকেহে ক'ব পাৰোঁ, যেতিয়া মামা ঘৰ চিনি নাপাইছিলোঁ। নাহে কাৰণে এতিয়া চিনি নাই পোৱা। আজি সুবিধা মিলাই দেওবাৰ মিলাই লৈছে, গুচি আহিলে। দুৰ্ভাগ্যৰ কথা এইটো যে আমাৰ বৌহঁতক কোনেও এতিয়া চিনি পোৱা নাই গাঁৱত। এইখন গাঁৱৰে বোৱাৰী, কিন্তু অহা যোৱাটো কম, কাৰণে এতিয়া কোনো চিনি পোৱা নাই। সুধিছে তেওঁলোকক কোন হয় বুলি। নুমখিনি ইমান ধুনীয়া, আইচু আইচু আমাৰ ছোৱালীজনী নে একেই লাগিছে চাগৈ। মোৰ চকু নোম দীঘল হ'লে বৰ ভাল লাগে, মোৰ নিজৰো নাই, মোৰ ছোৱালীও নাই, আমাৰ ল'ৰাটো চকুকেইটা সৰু নাই। এইগৰাকী আমাৰ সৰু মামী, আমি এতিয়া সৰু মামাৰ ঘৰলৈ আহিলোঁ গোটেইকেইটা। ইয়াতে বহি আছোঁহি, তাতে বনাই থৈছে ৰুটি মাংস। বাকী মাজু মামাৰ ঘৰত ভাত বনাই আছে। আমি ইয়াতে এতিয়া ৰুটি মাংস খাব লাগিব, নেখালেও নহ'ব কাৰণ বেয়া পাব। এতিয়া ৰুটি মাংস খাই আকৌ ভাত খাবগৈ লাগিব, কেনেকৈ খাওঁ। আৰু এইফালে আমাৰ পোৱালিটোৱে ৰুটি নেখাই ভাত খাইছে, দেখিছে নাই। আমি ইয়াত ল'লোছোঁ ৰুটি, যেনে তেনে খাবই লাগিব, নহ'লে বেয়া পাব। চবেই বহিলোঁ, খাই লৈছোঁ আৰু একেলগে। মানে কাপোৰ ৰ'ব, ককাহঁতে খাব লাগিব নহয়, এইটো লৈ এইটো এইটো লয়।
খাই মেলি আজৰি হৈ আমি একেবাৰে মামাৰ ঘৰৰ পৰা ওলাই যাওঁ বুলি ভাবিছোঁ। এয়া সৰু মামা, সেয়া বোৱাৰী তিনিজনী আছে। আমি আকৌ যাবগৈ লাগিব জেঠাইৰ ঘৰ আমগুৰি, ধেমাজিৰ আমগুৰি, শিৱসাগৰৰ নহয় আকৌ দেই। এইগৰাকী মামী আগতে আপোনালোকক দেখাইছোঁৱেই, সেয়েহে আমি অকণমান অকণমান ৰৈ একেবাৰে ওলাই গৈছোঁ। তিনিজনীক ভালকৈ দেখাই দিছোঁ বাৰু, বোৱাৰী তিনিজনী। যোৱাৰ আগতে আপোনালোকক দেখাই লৈছোঁ সৰু মামাৰ জালুকৰ বাৰীখন, দেখিছেনে কিমান বেছি লাগি আছে। গাঁও বুলি ক'লে এইকাৰণেই ভাল লাগে আৰু তাত সকলোবিলাক পোৱা যায়। তাৰে অকণমান ভিডিঅ' ক্লিক আপোনালোকক দেখুৱাবৰ কাৰণে কৰি থ'লোঁ। কিমান বেছি জালুক লাগি আছে দেখিছেনে। হোটেলত আজি খানা খাম চবেই ঘৰৰ মানুহ মিলি। এওঁলোক এবাৰ প্ৰথম অহাৰ নিচিনা কোনো চিনি নাপায় সিহঁতৰ, একদম টাউনৰ পৰা গাঁৱলৈ আহি আজি পূৰা একদম পাৰি আছে চফা কৰি পিনে। কোনো আগত নাখাওঁ, কোনো পাছত নাখাওঁ, চবেই চবৰে মুখ গুচাইছে খাই দিব। এইফালে শাহুমাহঁতক ওপৰত দিছে যিহেতুকে তলত বহিব নোৱাৰে। মোৰ মাও তলত একদম বহিব নোৱাৰে। হাজবেণ্ডকো ওপৰতে দিছে। তেওঁলোক তিনিজনক ওপৰত দিয়ে আমি সকলোবিলাক বাহিৰত আপোনালোকক দেখাইছোঁ, টিউপাল পাই আছোঁ। একদম পিকনিক খোৱা দি খাই যাওঁ এবাৰ চবেই মিলি এসাঁজ ভালকৈ। এতিয়া আমাৰ কাৰণে এয়া মাজুমামীয়ে ভাগ কৰি আছে, একদম পিকনিক খোৱা নিচিনা লাগিছেনে বাৰু কওকচোন। টিউবৱেলৰ ওপৰতে ঘৰৰে পুখুৰীৰ মাছ। ভণ্টিয়ে বহুত দিনৰ আগতেই কৈ থৈছে মাজুমামীক, যিহেতুকে ইমান দিনৰ মূৰত গৈছোঁ, লোকেল বস্তু খুৱাব লাগিব। লগতে হাঁহ বনাইছে মাজুমামীয়ে, এওঁলোক একদম ধুনীয়াকৈ বহি লৈছে আৰু হাঁহি দেখা। পিকনিকবোৰ আৰম্ভ হৈছে, গোটেই ঘৰৰ মানুহ মিলি খাবলৈ লৈছোঁ দেই। বাহিৰতে ধুনীয়াকৈ মাহঁতৰ ভিতৰত দি আছে, হাত একদম একাহি একাহি দি দিছে। এখন এখন নবক দিছে, ধৰিলে নাই বাৰু মাছ, ধৰিলে নাই। ফোন কৰোঁতে সুধিবলৈ পাহৰি থাকিলে, অকল সেইটোকে গাড়ীত ভাবি ভাবি আহি আছে। লোকেল মাছ নিজৰ পুখুৰী দিছেনে, আমি মাছ টেঙাত দিলে ফ্ৰাই কৰি দিওঁ, কিন্তু তেওঁলোকে ফ্ৰাই কৰি নাই দিয়া, একদম ডাইৰেক্ট দি দিছে। বহুত ধুনীয়া হৈছে, সকলো এতিয়া খোৱাত ব্যস্ত। এইফালে সৰু মামী, মাজুমামাৰ ল'ৰা ভিনদেউ, এইফালে দাদা দুটা, এয়া বৌ, এইফালে ভণ্টি। আৰু এবাৰ বহুত দিনৰ মূৰত দাদাহঁতেও চাগে পুৰণা ঘৰত এসাঁজ ভালকৈ খাই লৈছে, মোৰটো খাই হৈ গ'ল। খাই মেলি মই আহি গাড়ীত উঠি দিলোঁ আৰু গাড়ীৰ পৰা সকলোকে বিদায় দিলোঁ। আমি যাওঁ দেই, আহি থাকা আহি থাকা আহি থাকা মামী, অ' মামা, ভিনদেউ, এইডোখৰলৈ ওলাই দিছোঁ। ৰাইজ ওলালে আৰু দেই, আমি যাওঁগৈ আৰু আকৌ এঠাইলৈ। কম ফুৰা নাই, কম ফুৰা, অঁ এয়া গকুল মা মামী, ধান্দাই আছে তেওঁ। আপোনালোকৰ ঘৰলৈ আহিলোঁ, মানুহে নাই, এয়া ধান্দাই আছে আকৌ। কি বুলি ক'ম আৰু এতিয়া, তেওঁলোকে নেপায় হেনো গকুল মা মামী, আমি তোৰ আকৌ আমু বেগ গৈছে নাই তেওঁ, মই নাই দেখা। গাঁৱলৈ আহিলে মানুহ কেনেকুৱা লগ পায় আকৌ, আমি আকৌ এতিয়া মা মাৰ ঘৰতে থাকোঁ নহয়, চাই চাই আমাৰ আমনিহে লাগে। যা যা যা, ভাগৰ লাগিছে যা। মামা ঘৰলৈ আমি বহুত বছৰৰ পাছত যোৱা হয়, কৈছোঁৱেই আগতে প্ৰথম ভিডিঅ'টোত 8 বছৰৰ পাছত এবাৰ গৈছোঁ, তাৰ আগত এবাৰ 12 বছৰৰ পাছত গৈছোঁ। সেয়েহে মানুহবোৰে মানে দেখিলে ৰৈ ৰৈ দিছে মাক মাতিবৰ কাৰণে। ভিডিঅ' আজি আৰু ইমানতে শেষ কৰোঁ, ইয়াৰ পৰা আমি জেঠাই ঘৰলৈ যামগৈ। সেয়া ভিডিঅ' আৰু নকৰোঁ যিহেতুকে গধূলি সময় পাওঁগৈ মানে। ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, চেনেল ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই। অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম।